আজি কেইবাদিনো ধৰি আমি ফেচবুক তথা বিভিন্ন সংবাদ মাধ্যমত দেখিবলৈ পাইছোঁ যে অসমৰ হিটলাৰ, অসমৰ মুখ্যমন্ত্ৰী শ্ৰীযুত হিমন্ত বিশ্ব শৰ্মাদেৱে, ডক্টৰ হিমন্ত বিশ্ব শৰ্মাদেৱে কি কৰিছে, ধলপুৰত অৰ্থাৎ দৰং জিলাৰ ধলপুৰত বেআইনীভাৱে উচ্ছেদ কৰিছে। ইয়াক আমি তীব্ৰ ভাষাৰে নেমচুৰ ফালৰ পৰা ধিক্কাৰ গৰিহণা জনাইছোঁ, যিটো অসাংবিধানিক আৰু অগণতান্ত্ৰিক আৰু অমানৱীয়। ইয়াক আমি কেতিয়াও গ্ৰহণ নকৰোঁ আৰু যিসকলক তেওঁলোকে হত্যা কৰিছে ইতিমধ্যে হিটলাৰী শাসনৰ জৰিয়তে, এইটোক আমি কেতিয়াও গ্ৰহণ নকৰোঁ আৰু যিসকলক ইতিমধ্যে হত্যা কৰিছে বা তেওঁলোক শ্বহীদ হৈছে তেওঁলোকক আমি এটাই দাবী জনাইছোঁ যে তেওঁলোকক 50 লাখ কৰি টকা দিয়াৰ কাৰণে আহ্বান জনাইছোঁ। তাৰ লগতে যিসকলক উচ্ছেদ কৰিছে তেওঁলোকক পুনৰ সংস্থাপন দিয়ক, কাৰণ পুনৰ সংস্থাপন নিদিয়াকৈ তেওঁলোকে উচ্ছেদ কৰিছে, এইটো কেতিয়াও গ্ৰহণযোগ্য নহয় আৰু সংবিধানগত নহয়। গতিকে আমি চৰকাৰক দাবী জনাইছোঁ তথা ভাৰত চৰকাৰক তথা অসম চৰকাৰক দাবী জনাইছোঁ যে আপোনালোকে এই নিৰীহ পৰিয়ালক যেনেদৰে উচ্ছেদ কৰিছে ঠিক তদ্ৰূপ তেনেদৰে আপোনালোকে কি কৰক, এওঁলোকক পুনৰ সংস্থাপন কৰক, নহ'লে গোটেই অসমজুৰি, গোটেই নৰ্থ ইষ্ট জুৰি কি হ'ব, গণতান্ত্ৰিক আন্দোলন হ'ব।